Good house. Make the highlight. দেখিছে আমি এতিয়া এনেকৈ গা ধুৱাইছোঁ, এতিয়া খানা খাবলৈ দিম তাহাঁতক গাহৰিক, আমি নিজে বনাই দিওঁ খাব, ৰাতি আনি আপোনালোকে খাই থাকিব। চাওক আমাৰ গাহৰি খোৱাবলৈ মেটেকা আমি কেনেকৈ নিছোঁ চাওক। আমি গাহৰি দানা নিজে দানা বনাই খোৱাৰ লগে লগে মেটেকা খুৱাওঁ, আপোনালোকে চাই থাকিব কেনেকৈ খাব। আৰু আনিছোঁ চাওক, এইফালে দেখাই দিয়া, এইফালে এইফালে খাব এতিয়া ধুনীয়াকে, আৰু এইফালে খাম, এইফালে লৈ এইখিনি পোৱালি, তাৰপিছত আৰু আগলৈ লৈ যাম, এইফালে নাই এই গতিকে ইয়াৰ পিছতে আমি ঘৰৰ দানাটো দিম, গতিকে চাই থাকিব। আমাৰ নিজে ঘৰতে দানা আমি পুহিছোঁ, বৰ্তমান গাহৰি মাৰ্কেট ভাল নহয়, বেমাৰ হৈছে, তথাপি আমি পুহিছোঁ, এটা ভাল ব্যৱসায় কৰিছোঁ, এনেকৈ যেন সকলোৱে কৰে ভাল হয়। দিছে আৰু বেলেগত দিয়া দেখোন দেই, এইটো দানা আৰু আনি আছো আঁতৰি দিয়া। এই আমাৰ ভাত গাজৰ শাক চব্জি দি ধুনীয়াকৈ বনোৱা, আমাৰ নিজতে ঘৰতে বনোৱা দানাটো বেছি মাজে মাজে চাপৰ মিচলি কৰি দিওঁ, কি ধুনীয়াকৈ খাইছে। গতিকে আপোনালোকে চাই থাকিব, ভৱিষ্যতে আৰু দেখাম। আমি মাত্ৰ প্ৰথম তিনিটা আনিছিলোঁ, তাৰপিছত আৰু তিনিটা আনিছিলোঁ, এতিয়া আমাৰ 42টা হ'ল, 42টা কেইটামান বিকিলোঁ আৰু এইখিনি আছে। গতিকে এইখিনি বজাৰ বেয়া শাকো ভাল হ'ব, আপোনালোকে পাৰিলে বহুত। আমি ঘৰতে বহিছোঁ, নিজৰ খাদ্য খুৱাইছোঁ, প্ৰথমতে অৱশ্যে ষ্টাৰ্টাৰটো খুৱাইছিলোঁ, এতিয়া নিজে, গতিকে আগলৈ চাই থাকিব। যদি ভাল লাগে লাইক কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব, ধন্যবাদ। এয়া চাওক আমাৰ দানা কাটিছে গাহৰিৰ কাৰণে, আমাৰ সুস্মিতা, আমাৰ পৰিবাৰ ডি টিউব আহি দানা কাটিছে, পূৰা বিন্দাছ লাগিছে। এইফালে হাঁহখিনি চৰি আছে, এইফালে দানা, এইফালে নাতিটো গাড়ীত উঠিছে ওপৰত, গোটেইবিলাক কামত ব্যস্ত। এতিয়া আপোনাৰ চাই থাকক, দানাৰ লগত এই কচুৰ লগত চাউল দিব আৰু খুগুৰি দিব, কল পচলা দিব, দি পিনে তাত নাচিব। আয়ুষ আয়ুষ, হাঁহি দিয়া হাঁহি দিয়া হাঁহি দিয়া। এতিয়া আয়ু হাঁহ দেখিছে মুৰ্গী, এতিয়া অলপ পিছত দেখিব আমাৰ মুৰ্গীবিলাকে গছত উঠিব, কি মজাকৈ উঠিব। এতিয়া খাইছে, দেখিছে প্ৰেচাৰ কুকাৰত ভাত খায় আমাৰ মুৰ্গী, হেৰি প্ৰেচাৰ কুকাৰত ভাত খায়, কি বস্তু প্ৰেচাৰ কুকাৰত ভাত খায়, সেইটো গামলা বনাই হেৰি প্ৰেচাৰ কুকাৰত খায়। সেইফালে গাহৰি চোৱা শুনিছে, মুৰ্গীটো নাছিলেগৈ নেকি বাৰু, দেখাবলৈ চাওক কি ধুনীয়াকৈ খাইছে, হাঁহ মুৰ্গী গাহৰি এই ধুনীয়া, এই চাওক এয়া চাওক কি ধুনীয়াকৈ গাহৰি গাহৰি দানা প্ৰস্তুত কৰিছে আপোনালোকে। এয়া মাছৰ হেৰি দিছে, শুকান মাছ দিয়ে,
আৰু বজাৰৰ পৰা শাকচবজি আহে এইবিলাক দিয়ে আজি অহা নাই সেইকাৰণে আজি আমি এই মানে খাই থাকোঁ মই দেখুৱাই আছোঁ এয়া দেখক দানা আমাৰ দানা কেনেকৈ বনায় ভাতৰ লগত পাচলি দি এই আমাৰ অংকুৰে দি আছে দানা আমি আগতে কিনা দানা দিছিলোঁ এতিয়া নিজৰ দানা দিওঁ গতিকে দেখাই আছে আপোনাৰ চাওক আৰু কিছুমান বস্তু দিওঁ সেইবিলাক আমি আপোনালোকক পিছত দেখুৱাম গতিকে চাই থাকিব দানাবিলাক নি আছে আৰু কি কি দানা প্ৰস্তুত কৰোঁ সেইখিনি আপোনালোকক দেখুৱাম পিছত চাব এতিয়া আমি খানা বনাবলৈ গাহৰি খানা বনাবলৈ জুই ধৰিছোঁ জুইটো কেনেকৈ যাওঁ চাব দেই আমাৰ ঘৰত কোনো কাম কৰা মানুহ নাই যুগৰ নাজানো আমাৰ ঘৰত কোনো কাম কৰা মানুহ আমি নিজেই কৰোঁ আমাৰ গাহৰি বিয়াল্লিছটা আছিলে এতিয়া অলপ বিক্ৰী কৰি দিছোঁ গাহৰি বহুত আছে গতিকে আমি প্ৰত্যেকে নিজৰ নিজৰ ৰাতিপুৱা বুলি কৰোঁ আৰু তেনেকৈ ঘূৰো চাপৰো কৰোঁ গতিকে আপোনালোকে চব কষ্ট কৰিলে ফল পাবই আমি এনেকৈ জুই জ্বলালোঁ এতিয়া জুই জ্বলাই এইখিনি জ্বলিব জ্বলাৰ পিছত মই এতিয়া খৰি আনি দিম ৰ'ব খৰি এনেকৈ খৰিবিলাক যদি জ্বলিব এই কাঠ খৰি দিয়াত দি দিম সেইবিলাক জ্বলি যাব তাৰপিছতে আপোনাৰ পিছত দিম এইবিলাক খৰি আনি আছোঁ আমাৰ নিজৰ ঘৰতে খৰি আছে কিন্তু আমাৰ একো বস্তুৱে নালাগে ঘৰতে ডাঙৰ ডাঙৰ গছ আছে খৰি আছে এনেকৈ ভাঙি ভাঙি আমি দি দিম জ্বলিব জ্বলাৰ পিছত আমি বহাম তাৰপিছত মই আপোনালোকক দেখি আছোঁ দেখুৱাই থাকি কেনেকৈ কোঠাৰে কাটিম খাব এতিয়া আমাৰ দুটা গলি গ'ল এতিয়া দুটা নুনুমাই এতিয়া এইটো দি দিম ইয়াত পানী পানী চাই লাগে আৰু এইখিনি ইয়াতে অমিতা আলু ডেইলি যিখিনি থাকে ভাত অলপ দৌৰ পৰা দেখা ধুনীয়াকৈ দি দিম এতিয়া আৰু অলপ সমান কৰিম এতিয়া আমাৰ প্ৰচেছ এই পানী দিছোঁ চাওক পানী পঠাই দিয়ে ইয়াত দানাখিনি সেইটো পানী এতিয়া উতলিব আমাৰ গাহৰি খানা হৈ যাব আপোনালোকে দেখিছে আমাৰ কিছুমানে অকল অসমীয়া গিৰি বুলি কৈ থাকে কিছুমানে অসমীয়া গৈ অসমৰ গৌৰৱ কঢ়িয়াই নিছে মই ভাবোঁ আমি যদি প্ৰত্যেকে নিজৰ কাম নিজেই কৰোঁ তেতিয়াহ'লে আমাৰ এটা আৰ্থিকভাৱে আমি সবল হ'বলৈ পাৰিম গতিকে আমি সকলো কাম নিজেই কৰোঁ আমাৰ প্ৰত্যেকে নিজৰ ভাগে এই কামবিলাক কৰোঁ দানা বনাওঁ ধুৱাওঁ খাবলৈ দিওঁ গতিকে আমি নিজেই কৰোঁ পৰিয়ালটো আমি একো চাওঁ কাম কৰা মানুহক বা হেৰি নকৰোঁ গতিকে আপোনালোকে জানেই আমাৰ আটাইতকৈ প্ৰিয় হ'ল গাহৰি মাংস আমি বিহুকালে সদায় খাওঁ আৰু বহুতো মানুহ খায় যি সেইকালে নাখায় সেইকালে বেয়া নাপাব গতিকে আমি এনেকৈ কষ্ট কৰি নিজৰ
ফাৰ্মখন নিজে এনেকৈ হেৰি কৰিছোঁ, গতিকে আপোনালোকে চেষ্টা কৰিব আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, লাইক ছাবস্ক্ৰাইব কৰি দিব। পিছত মই খানা দিয়াটো দানা দিয়াটো দেখিছোঁ।